আধুনিকতা বৃদ্ধি পোৱাৰ লগে লগেই ক্ৰমাৎ যেন হ্ৰাস পাইছে কিতাপৰ সমাদৰ। যান্ত্ৰিকতাৰ ধামখুমীয়াত যেন লাহে লাহে নাইকিয়া হৈছে কিতাপ পঢ়াৰ পৰিৱেশ। সেয়েহে যোৰহাটৰ কিতাপ প্ৰেমীসকলৰ বাবে এক সুখবৰ লৈ আজিৰ এই বিশেষ প্ৰতিবেদন। ভাল লাগে যেতিয়া মানে কোনোবা ল'ৰা ছোৱালী আহি পেলাই কয় যে বা আজি মোৰ বাৰ্থডে, কিতাপ এখন চাই দিয়াচোন, মা দেউতাই গিফ্ট কৰিব। কিতাপৰ কোনো মানে অল্টাৰনেটিভ বোলা বস্তুটো নাই, অন্নপ্ৰাশন বা এনেকুৱা পাতে কেঁচুৱাৰ, তো সদায় কিতাপ এখন ৰাখে, তাততো ফোনটো নাৰাখে। 2021 চনতে কিতাপৰ সমাদৰ বৃদ্ধি কৰাৰ লগতে নৱপ্ৰজন্মক কিতাপৰ প্ৰতি আকৃষ্ট কৰাৰ উদ্দেশ্যে যোৰহাটৰ এগৰাকী সচেতন যুৱতী বাগেশ্ৰী কটকীয়ে লৈছিল এক প্ৰশংসনীয় আৰু আদৰণীয় পদক্ষেপ। যোৰহাটৰ বঙালপুখুৰীত পেজ টাৰ্ণাৰ নামেৰে খোলা হ'ল এখন কিতাপৰ বিপণী। অসমীয়া, হিন্দী, ইংৰাজী, বাংলা আদি ভিন্ন কিতাপৰ সমাহাৰেৰে তেওঁ সাজি উলিয়াইছিল এই বিপণীখন। কিতাপ পঢ়ি ভালপোৱাসকলৰ বাবে এক সুন্দৰ আৰু মনোগ্ৰাহী পৰিৱেশ দিয়াৰ লগতে পঢ়ি থকাৰ সময়ত খোৱাৰো ব্যৱস্থা কৰি ৰাখিছে পেজ টাৰ্ণাৰত। লগতে নৱপ্ৰজন্মক কিতাপ আৰু ইয়াৰ উপকাৰিতা আৰু প্ৰয়োজনীয়তা সম্পৰ্কে আগ্ৰহী কৰি তোলাৰ বাবে লোৱা বিভিন্ন পদক্ষেপ সামৰি এক বিশেষ প্ৰতিবেদন। নমস্কাৰ, নিউজ 18 আসাম নৰ্থ ইষ্টৰ ডিজিটেল সংস্কৰণ লোকেল 18লৈ মই শিল্পীকাই আপোনালোকক স্বাগতম জনাইছো। যোৰহাটৰ কিতাপ প্ৰেমীসকলৰ বাবে লৈ আহিছো এক সুখবৰ। একাপ কফি আৰু আপোনাৰ প্ৰিয় কিতাপখনৰ সৈতে আপুনিও এতিয়া কটাব পাৰে আপোনাৰ আজৰি সময়খিনি। তাৰে চিন্তা কৰি 2021 চনতেই যোৰহাটতেই মুকলি কৰা হৈছিল পেজ টাৰ্ণাৰ নামৰ এখন কিতাপৰ বিপণী। যোৰহাটৰে এগৰাকী সচেতন যুৱতী বাগেশ্ৰী কটকীৰ প্ৰচেষ্টাত আচলতে এই বিপণীখন মুকলি কৰা হৈছিল। আমাৰ লগত আজি তেওঁ উপস্থিত আছে, আমি তেওঁৰ পৰা জানিম কিদৰে আচলতে তেওঁ বিপণীখন মুকলি কৰিছিল বা বৰ্তমানলৈকে কিতাপ প্ৰেমীসকলৰ পৰা তেওঁ কিদৰে সঁহাৰি লাভ কৰিছে। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ, ধন্যবাদ। জানিব বিচাৰিছোঁ যে কিতাপৰ এখন বিপণী মুকলি কৰা, এই আপোনাৰ ধাৰণাটো কিদৰে আহিল? ধাৰণাটো আহিল মানে বহুত আগৰ পৰা এইটো মই ভাবি থৈছিলোঁ, কিন্তু যিহেতু এটা ফ্লোট গৈ আছিলোঁ, পঢ়িলোঁ, পঢ়ি পেলাই চাকৰি কৰিলোঁ, তো তেতিয়া মানে সেই এই অৰ্গেনাইজেশ্যনটো আৰম্ভ কৰিম বুলি মই মানে মাইণ্ডত অহা নাই আৰু। কিন্তু যেতিয়া মোৰ ঘৰত অকণমান প্ৰব্লেম হৈছিলে, মা দেউতাৰ অকণমান গাটো বেয়া আছিলে, তাৰপিছত মই চাকৰি এৰি পেলাই ঘৰলৈ আহিলোঁ, তেতিয়া মই ভাবিলোঁ যে কিবা এটা কৰিব লাগে। আৰু যিহেতু সেইটো সময় লকডাউনৰ টাইম আছিলে, তো লকডাউনৰ সময়ত মানুহে কিতাপ পঢ়িবলৈ পোৱা নাছিলে, আৰু ঘৰতে বহি বহি কি কৰিব, অকল মোবাইলটোতে হাতখন ল'লে, তো মোবাইলটো যেতিয়া মানুহৰ হাতে হাতে পৰি গ'ল তেতিয়া কিতাপখন অকণমান আঁতৰ খাই গ'ল। তো তেনেকুৱাত মই ভাবিলোঁ যে এটা কিতাপ পঢ়া আন্দোলন এটা আনিব লাগে, মানুহৰ মাজত এটা এৱেৰনেছ ক্ৰিয়েট কৰিব লাগে যে মানে কিতাপ পঢ়িব লাগে। কিতাপ পঢ়িব লাগে বুলি কৈ দিলেই নহয় যদি কিতাপ যদি এভেইলেবলেই নাথাকে। অসমীয়া কিতাপ আমাৰ ইয়াত বহুত এভেইলেবিলিটি আছে, নথকা বুলি নকওঁ, বহুত কিতাপৰ দোকান আছে য'ত অসমীয়া কিতাপখিনি পায়। কিন্তু ইংলিছৰ কিছুমান কিতাপ আজিকালি ইংলিছ মিডিয়াম স্কুলছবিলাকত নতুনকৈ কৈছে যে নভেলছ পঢ়িব লাগে, কিন্তু তাহাঁতি পাব ক'ৰ পৰা? ইণ্টাৰনেটত বিচাৰিলে হয়তো পাব পাৰে, কিছুমান কিতাপ নাপায়। তো তেনেকুৱা মোৰ ইয়াত মই চেষ্টা কৰোঁ যে খুব এটা ইউনিক কিতাপ মই আনি থওঁ, ট্ৰেণ্ডিং কিতাপ মই আনি থওঁ। তেনেকৈ ইংলিছ কিতাপখিনিও আছে মোৰ ওচৰত, অসমীয়া দুখনমান আছে, অসমীয়া কিতাপ ৰাখিছোঁ, তেনেকৈ মই আৰম্ভ কৰিলোঁ আৰু। সেইটো চিন্তা মোৰ তেতিয়াৰ পৰা আৰম্ভ হ'ল আৰু। কিতাপ পঢ়িবলৈ আহে, তো মানে এনেকুৱা হয় যে খুব ভাল লাগে যে সৰু ল'ৰা ছোৱালীখিনি মাক দেউতাকক কয় যে মোৰ বাৰ্থডেত কাপোৰ দিব নালাগে, কিতাপ দিবা। সেই বস্তুটো মানে আমাৰ দিনত আছিলে, কিন্তু লাহেকৈ যেতিয়া মোবাইল হাতত পৰি গ'ল তেতিয়া অকণমান এইটো হৈছিলে। কিন্তু ভাল লাগে যেতিয়া মানে কোনোবা ল'ৰা ছোৱালী আহি পেলাই কয় যে বা আজি মোৰ বাৰ্থডে, কিতাপ এখন চাই দিয়াচোন, মা দেউতাই গিফ্ট কৰিব। তো খুব ভাল লাগে, সেইটো মানে মোৰ কাৰণে এটা মানে এচিভমেণ্ট বুলি ক'ব পাৰি। ইয়াত মোৰ ফিকশ্যন, নন ফিকশ্যন এইবিলাক আছে ইংলিছৰ, তাৰপিছত চিলড্ৰেনৰ কিতাপ আছে, সৰু ল'ৰা ছোৱালীৰ কিতাপ আছে, যিখিনি আমাৰ দিনত আমি পঢ়িছিলোঁ, এনি ব্লাইটনৰ কিতাপ, হাৰ্ডি বয়জ, তাৰপিছত ফেমাছ ফাইভ, এইবিলাক আমি পঢ়িছিলোঁ আমাৰ দিনত। তো এতিয়া ভাবোঁ যে এতিয়াও ল'ৰা ছোৱালীখিনি সেইখিনিকে পঢ়িব লাগে। তো এতিয়াও আছে মোৰ ওচৰত সেইখিনি টিংকল চিংকলখিনি ৰাখিছোঁ। দুই এখন বেংগলী কিতাপ আছে, তাৰপিছত হিন্দী কিতাপো আছে কেইখনমান ৰাখিছোঁ, আৰু লগতে অসমীয়া কিতাপখিনি আছে। ব্যৱস্থা বুলি ক'বলৈ গ'লে ইয়াত মোৰ ইয়াত আহি কিতাপ পঢ়িব পাৰে, কিতাপ কিনিবও পাৰে, আৰু যদি বোলে অকণমান সময় আমি কিতাপখন মানে হয় ন, এতিয়া আমি কিতাপ কিনিবলৈ গ'লে যে আমুক কিতাপখন দিয়ক বুলি কওঁ, সেইখন কিতাপে আমি পাই যাওঁ।
কিন্তু কেতিয়াও মানে চাবলৈ নোৱাৰোঁ। এতিয়া অনলাইনতো আমি চাব নোৱাৰোঁ যে কিতাপখনত আছে কি, আমি জাষ্ট উই হেভ টু জাজ দ্য বুক বাই ইটছ কভাৰ এনেকুৱা হয়। তো এতিয়া আমি মই ইয়াত মানে সেই সুবিধাটো দিছোঁ যে আহি পেলাই পঢ়ি পেলাই অকণমান সময় প্ৰিফেচটো চাই মেলি পেলাই তাহাঁতি মানে কিতাপখন তেতিয়া কিনিব পাৰে। আৰু লগতে ইয়াত চাহ কফি ৰাখিছোঁ, কোনোবাই খাওঁ বুলি ক'লে পঢ়ি থাকোঁতে অকণমান কিবা এটা খাবলৈ মন যায়, তো চাহ কফি স্নেক্স এনেকৈ কিবাকিবি আছে, অকণমান কিবাকিবি মই খোৱা চোৱা ব্যৱস্থা কৰি ৰাখিছোঁ। কাৰণ বহুত দেৰি দেৰিলৈকে ল'ৰা ছোৱালীখিনি পঢ়ে, ইয়াতে মেম্বাৰশ্বিপ লৈ পেলাই পঢ়িব পাৰে, মান্থলি আৰু উইকলি মেম্বাৰশ্বিপ আছে। তো মেম্বাৰশ্বিপত কি হয়, ৰাতিপুৱা 10:30 বজাত খোলোঁ, 7:30 মোৰ খোলা থাকে। তো তেনেকুৱাত মানে যিখিনি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তাহাঁতক এটা পৰিৱেশ বহুত দৰকাৰ হয়। তো মই সেই পৰিৱেশটো দিবলৈ মই চেষ্টা কৰোঁ, কাৰণ সেই পৰিৱেশটো দিলে তাহাঁতৰ এটা কনচেনট্ৰেশ্যন থাকে। আৰু কেতিয়াবা মানুহৰ কি হয় ন, কাৰোবাক পঢ়ি থকা দেখিলেও পঢ়িব মন যায় এনেকুৱা হয়, ঘৰত কিন্তু মানে সেই পৰিৱেশটো নাপায়। তো সেই বিশেষকৈ সেই কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থকা ল'ৰা ছোৱালীখিনিৰ কাৰণে মই ভাবি পেলাই খোৱাৰ ব্যৱস্থাও ৰাখিছোঁ, যে তাহাঁতৰ কেতিয়াবা মানে ভোক লাগিলে কেতিয়াবা টিফিন লৈ আনে, কেতিয়াবা যদি টিফিন আনিব নোৱাৰে ঘৰত কিবা প্ৰব্লেম হ'লে তো ইয়াতে অৰ্ডাৰ কৰি খাব পাৰে, সেইটো আছে। আৰু লগতে মই যিখিনি মেম্বাৰশ্বিপ লোৱা মানুহখিনি আছে তাহাঁতৰ কাৰণে মই ৱাইফাইটো ফ্ৰী দিওঁ, ৱাইফাই ফেচিলিটি আছে, তাহাঁতি ৱাইফাই লৈ পেলাই নিজৰ কাম কৰিব পাৰে। মই ইভেণ্টটো অৰ্গেনাইজ কৰি আছোঁ। ইভেণ্ট মানে কি হয়, আৰম্ভণিতে মই কৰিছিলোঁ আপোনাৰ ছামাৰ কেম্প আৰু উইণ্টাৰ কেম্প সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে, 4 বছৰৰ পৰা 12 বছৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে। তো সেইটো মই কণ্টিনিউ কৰি আছোঁ, এভৰি ইয়াৰ মই ছামাৰ কেম্প অৰ্গেনাইজ কৰোঁ 3-4 দিনৰ কাৰণে, আৰু উইণ্টাৰ কেম্প এতিয়াও মোৰ 24 তাৰিখৰ পৰা উইণ্টাৰ কেম্প আৰম্ভ হ'ব। তো তাৰ কাৰণে মই এটা চাৰ্জ এটা লওঁ পাৰ ষ্টুডেণ্ট। তেনেকুৱাত কি হয়, ল'ৰা ছোৱালীখিনিক যিখিনি আমি কৰাওঁ তাহাঁতৰ এক্টিভিটিজখিনি, তাত যি মানে বস্তু দৰকাৰ হয় সেইবিলাক চব আমাৰ ফালৰ পৰা দি দিওঁ, জাষ্ট বাচ্চাটো আহিলেই হৈ যায়। আৰু শিকিবলৈ বহুত পায়, মানে বেলেগ বেলেগ ধৰণৰ এক্টিভিটিজ, বেলেগ বেলেগ দিনত বেলেগ বেলেগ ধৰণৰ এক্টিভিটিজ, আৰু গেষ্ট মাতি আনো, তো গেষ্টখিনিও তাহাঁতক মানে এড্ৰেছ কৰে, ভাল লাগে। আৰু তাৰ লগতে মই বুক ক্লাব অৰ্গেনাইজ কৰোঁ, তো ইয়াতো কৰোঁ, ক'ৰবাত বেলেগ বেলেগ স্কুলতো আমাৰ অৰ্গেনাইজ কৰোঁ। তাৰপিছত বুক ফেয়াৰ অৰ্গেনাইজ কৰোঁ, বুক ফেয়াৰ যিখিনি স্কুল কলেজেছবিলাকত মানে কিতাপ দৰকাৰ হয় তো তেনেকুৱাত মানে ল'ৰা ছোৱালীখিনি পঢ়িবৰ কাৰণে, তেতিয়া আমি বুক ফেয়াৰ অৰ্গেনাইজ কৰোঁ সেই স্কুল কলেজেছবিলাকত। মই তেওঁলোকক এইটোৱে ক'ম যে কিতাপ বোলা বস্তুটো কেতিয়াও শেষ হৈ নাযায়। হয়তো মোবাইলটো এটা সময়ত হয়তো শেষ হৈ পেলাই মোবাইলৰ পৰা আগবাঢ়ি পেলাই কিবা এটা ওলাব, কিন্তু কিতাপৰ কোনো মানে অল্টাৰনেটিভ বোলা বস্তুটো নাই। তো হয়তো এতিয়া ওলাইছে অডিঅ' বুকছ ওলাইছে, ই বুকছ ওলাইছে, কিন্তু সেই কিতাপখন ধৰি পেলাই পঢ়া এচেঞ্চটো সমান মানে নাই। তো সেই তেনেকুৱাত মই ভাবোঁ যে কিতাপৰ মৰণ কেতিয়াও নাই। তো কাৰণ আমি আৰম্ভণিতে যেতিয়া অন্নপ্ৰাশন বা এনেকুৱা পাতে কেঁচুৱাৰ, তো সদায় কিতাপ এখন ৰাখে, তাততো ফোনটো নাৰাখে। তো সেইটো তেনেকুৱাত মানে সেই কিতাপখনত সেই বাচ্চাটোৱে হাতখন যেতিয়া ৰাখে যে বিদ্যা আজিৰ পৰা মোৰ এইটোৰ পৰা আৰম্ভ হ'ব, সেইটো কেতিয়াও নহয় যে মানে মোবাইলটোত এই বিদ্যা মোৰ এইটোৰ পৰা আৰম্ভ হ'ব। তো সেই তেনেকৈ যেতিয়া আৰম্ভ হৈছে, আৰু মই এইটো ক'ব বিচাৰোঁ যে আমি ল'ৰা ছোৱালীখিনিক কৈ লাভ নাই যে তোমালোকে কিতাপ পঢ়িবা, কাৰণ ল'ৰা ছোৱালীয়ে সদায় মাক দেউতাকে যি কৰে সেইটোকে চায়। যদি মাক দেউতাকে মোবাইল চাইছে দেন ল'ৰা ছোৱালীয়ে মোবাইল চাব, মাক দেউতাকে যদি কিতাপ পঢ়ায় দেন ল'ৰা ছোৱালীয়ে কিতাপ পঢ়িব। চ' মই ইয়াত যিখিনি সৰু ল'ৰা ছোৱালী আহে বা আমাৰ ইউথখিনি যিখিনি আহে, তো তাহাঁতক যিখিনি কিতাপ পঢ়ায় মই জানো যে তেওঁ পেৰেণ্টছে পঢ়ে, পেৰেণ্টছে পঢ়াৰ কাৰণে তেওঁলোকৰ সেই আগ্ৰহটো আহে। তো মোক সেই তেতিয়া ভাল লাগে যে গোটেই ফেমিলিটো যেতিয়া আহে ন, মাক দেউতাকেও এখন কিতাপ ল'লে, দুটা ল'ৰা ছোৱালী আহিব তাহাঁতেও কিতাপ ল'লে, সেই দেখিয়ে ভাল লাগে। তো মই সেইটো যাতে চবৰ ঘৰতে এনেকুৱা এনেকুৱা এটা পৰিৱেশ থাকে, তো সেইটোৱে মই আৰু ভাবিছোঁ, আৰু হ'লেই ভাল হয়।